বন্ধুবান্ধৱীসকল, এয়া হৈছে মোৰ শহুৰদেউতা। তেখেতে আমাক যোৱা মে' মাহৰ 13 তাৰিখে সকলোকে এৰি থৈ স্বৰ্গগামী হয়। আমি এনেকুৱা এটা পৰিৱেশৰ সন্মুখীন হ'ম বুলি কেতিয়াও ভবা নাছিলোঁ, যিহেতু এই মহামাৰীৰ কালত আমাৰ সকলোবোৰ খেলি মেলি হৈ গ'ল আৰু তেখেতে আমাক এৰি গুচি গ'ল। আৰু এয়া তেখেতৰ আদ্য শ্ৰাদ্ধৰ কাৰণে আয়োজন কৰা আমাৰ ঘৰত কিছু মুহূৰ্ত, যিহেতু মানুহ দুনুহ তেনেকৈ মাতিব পৰা নাছিলোঁ সেইখিনি সময়ত, চ' আমি অনুষ্ঠপীয়াকৈ তেখেতৰ কাম কাজখিনি কৰি থৈছিলোঁ।